Hello friends, ভালনে সকলোৰে আপোনালোক নিশ্চয় ভালে আছে জি সকলে ডাইৰেক্ট নিযুক্তি গ্ৰেড 3 4 সাকৰি স্কেম বা ফেক কৰি লৈছিলে আপোনালোকলৈ এটা বিশেষ নিউজ লৈ আহিছো আৰু আনহাতে জি সকল বন্ধু-বান্ধৱীয়ে মই যেতিয়া মাত মাতি আছিল এই ক্ষেত্ৰত ফেক কৰি সাকৰি লোৱা বা স্কেম কৰি সাকৰি লোৱা সকল জেলত যাব লাগিব বুলি জি সকলে মোক সাপোর্ট কৰিছিলে তেওঁলোকেও এই ভিডিওটি চাওক আপোনালোক আনন্দিত হ'ব কিয়নো এনেকুৱা এটা খবৰ লৈ আহিছো আজিৰ এই ভিডিঅত জি খবৰে স্কেম বা ফেক কৰি সাকৰি লোৱা সকলক পুনৰ এবাৰ কপাই তুলিব ভিতৰি ভিতৰি তো আপোনালোকে এই ভিডিঅটি স্কিপ নকৰিব হেখলৈকে চাব কিন্তু জি হকলে ফেক কৰি সাকৰি লৈছিলে মই জানো তেওঁলোকে যদি এই ভিডিঅটি চাই আছে প্ৰথমতে যায় এটা বেয়া কৈ কমেন্ট কৰিব তো কমেন্ট কৰি লাভ নাই সকলোৰে দিন আহিব আৰু দিন আহি আছে জি হকলে ফেক কৰি বা স্কেম কৰি সাকৰি লৈছিলে তেওঁলোকৰ মুঠতে বেয়া দিন অহাটো নিশ্চিত মোৰ হাতত এটা বিশেষ নিউজ আহি পৰিছে বৰ্তমান সময়ত যে এডিআরই গ্রেড 3 4 সাকৰি 2022 চনত জি হকলে ফেক বা স্কেম কৰি লৈছিলে তেওঁলোকৰ বিপদৰ দিন আহি আছে প্ৰথমে আপোনালোকক এটা বিশেষ নিউজ দেখুৱাই লৈছো আপোনালোকে নিউজটো ডিসপ্লে দিয়াতে চাব নিউজটো হল যে 24000 প্ৰাৰ্থী 24000 শিক্ষক আৰু নন শিক্ষক শিক্ষক আৰু অশিক্ষক অৰ্থাৎ গ্রেড 3 গ্রেড 4 প্ৰাৰ্থী কি কৰা হৈছে ওয়েস্ট বেংগলত হাই কোর্টে ফুয়া বুলি পুৰা কি দিছে ডিক্লেয়ার দি দিছে আৰু সেই 24000 প্ৰাৰ্থীয়ে 2016 চনৰ এটো বেচ আছিলে 3 লাখ প্ৰাৰ্থীয়ে আবেদন কৰিছিলে 3 লাখ প্ৰাৰ্থীৰ ভিতৰত এতিয়া 24000 এ চাকৰি পাইছিলে ওয়েস্ট বেংগলত 2016 চনত আৰু সেই 24000 প্ৰাৰ্থীকে আনলিগেল বুলি হাইকোর্টে বৰ্তমান সময়ত ঘোষণা দি দিছে আৰু যাৰ ফলত ওয়েস্ট বেংগলৰ সেই 24000 শিক্ষক আৰু গ্রেড 3 গ্রেড 4 কৰ্মচাৰীয়ে 2016 ৰ পৰা 2024 চনলৈকে যিমানখিনি বেতন লাভ কৰিছিলে সকলোখিনি বেতন অৰ্থাৎ দৰমহা উভতাই দিব লাগিব তাকো মাত্ৰ 4টা সপ্তাহৰ ভিতৰত তেওঁলোকে যদি উভতাই দিব নোৱাৰে তেওঁলোকৰ জেল হ'ব আৰু তেওঁলোকক সকলো প্ৰকাৰে বেন কৰি দিয়া হৈছে ষ্টেট গভৰ্ণমেণ্টৰ যিকোনো চাকৰি হওক চেণ্ট্ৰেলৰ যিকোনো চাকৰি হওক ক'তোতে তেওঁলোকে আবেদন কৰিব নোৱাৰিব এইটো অৱশ্যে ৱেষ্ট বেংগলত হৈছে কি কিহত হৈছে শিক্ষক নিযুক্তিত হৈছে 2016 চনৰ 24000 শিক্ষকক ইতিমধ্যে ৱেষ্ট বেংগল হাইকোৰ্টে কি দিছে ফুৱা বুলি এটা ডিক্লাৰেশ্যন দি দিছে তো আমাৰ যিখিনি অসমত গ্ৰেড 4ত স্কেম কৰি চাকৰি লৈছিলে উচ্চ শিক্ষিত জানো বহুতে লৈছিলে মোৰ চকুৰ আগতো বহুতে লৈছে আনকি মোৰ ইউটিউবৰ ভিডিঅ' চোৱা বহুতেই লৈছিলে যাৰ ফলত মোক বেয়া বেয়াকৈ কমেণ্ট কৰিছিলে অভাৰ উস্তাদি মাৰিছিলে যে তই বেছি জান কি হ'ব আমি কৰি আছোঁ চাকৰি এনেকুৱা ধৰণেও মোক হোৱাটছআপলৈকে মেছেজ কৰিছিলে তো তেওঁলোক সাৱধান হওক কিয়নো বৰ্তমান সময়ত ইলেকশ্যন শেষ হৈছে এই ইলেকশ্যনৰ পিছতে যদি নতুন চৰকাৰ আহে কংগ্ৰেছ চৰকাৰ আহে কংগ্ৰেছ চৰকাৰে কি মাথা মাৰিব নতুন পোচ উলিয়াব মাথা মাৰিব আৰু তেওঁলোকে এইটো চাব যে বিজেপিৰ দিনত কিমান পদত চাকৰি পালে কিমানে তাৰ ভিতৰত যিখিনি স্কেম আছিলে তেওঁলোকক কি কৰিব বাতিল কৰি দিবলৈ চেষ্টা কৰিব আকৌ যদি বিজেপি চৰকাৰো পুনৰ আহে তেতিয়াও বিজেপি চৰকাৰৰ আকৌ এটা কি উদ্দেশ্য থাকিব যে নতুন আৰু ভেকেঞ্চি উলিয়াব লাগে আৰু ল'ৰা ছোৱালীক চাকৰি দিব লাগে তেনে ক্ষেত্ৰত তেওঁলোকৰো এটা কি ধাৰণা থাকিব যে আগৰ কিবা পোষ্টত স্কেম হৈছিল নেকি চাওঁ ৰ'ব পৰীক্ষা নিৰীক্ষা কৰি যেতিয়া পাব যে স্কেম হৈছে তেতিয়া কি কৰিব সেইখিনি পোষ্ট বাতিল কৰি দিব বাতিল কৰি দিয়া মানে কি পুনৰ সেইখিনি পোষ্টত নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিব পুনৰ লাখ লাখ নিবনুৱাই এপ্লাই কৰিব পাৰিব সেই 8-9 হাজাৰ ল'ৰা ছোৱালীক বাতিল কৰাৰ ফলত যদি লাখ লাখ নিবনুৱাই বিজেপিক পুনৰ ভাল পায় গতিকে এই স্কেমাৰসকলৰ মুঠতে বিপদৰ দিন আহি আছে যিসকলে এডিআরই গ্ৰেড 3 4 চাকৰি স্কেম কৰি লৈছিলে তেওঁলোকৰ ঠিক কলকাতাত যিটো ঘটনা হৈছে ৱেষ্ট বেংগলত তেনেকুৱাই হ'ব যদি স্কেম কৰি লৈছিলে আপোনালোকে এনেদৰে কলকাতাত যেনেদৰে 8 বছৰৰ বেতন ঘূৰাই দিব লাগিব 4 সপ্তাহৰ ভিতৰত মাটি বেচি দিয়ে ঘৰ বেচি দিয়ে সেইটো নাচায় দিব নোৱাৰিলে জেল হ'ব আৰু সকলো প্ৰকাৰে চাকৰিৰ ক্ষেত্ৰত বেন কৰি দিয়া হৈছে তেওঁলোকক এপ্লাইও কৰিব নোৱাৰিব আহি থকা দিনবিলাকত তেনেকুৱাই হ'ব অসমতো যিসকলে গ্ৰেড 3 গ্ৰেড 4 চাকৰি স্কেম কৰি লৈছিলে মই যিসকলে স্কেম কৰি লোৱা নাই তেওঁলোকক কোৱা নাই যিসকলে স্কেম কৰি ফেক কৰি ফট প্ৰতাৰণা কৰি লৈছিলে তেওঁলোককহে কৈছোঁ তো আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে সকলোৱে এইটো কথা জানি থওক যে স্কেমাৰৰ কোনোদিন কি নাই শান্তি নাই মনত তেওঁলোকে সদায় এটা ভয় লৈ জীয়াই থাকিব লাগিব আজিৰ পৰা 60 বছৰৰ পিছতো যদি ইনভেষ্টিগেশ্যন হয় 60 বছৰৰ দৰমহা তেওঁলোকে উভতাই দিব লাগিব এইটো মনত ৰাখিব এই ভিডিঅ'টি শ্বেয়াৰ কৰক সকলোকে খবৰটি দি দিয়ক যিসকলে স্কেম বা ফেক বা ফৰ্টৰ বা প্ৰতাৰকৰ বিৰোধিতা কৰে তেওঁলোকক বিশেষকৈ ধন্যবাদ জয় অসম জয় হিন্দ